Hello champions, so this is my Bishal Deb and I welcome you all to another video of the magnetic marketing series. So এতিয়ালৈকে আপোনাৰ জাৰ্নি বহুত ধুনিয়াকৈ গৈ আছে যদি আপুনি এই সিৰিজটোত একেবাৰে প্ৰথমৰ পৰা টিকি আছে কাৰণ এই সিৰিজটোত আমি এতিয়ালৈকে শিকিলো যে আমি আমাৰ বিজনেছটোক অনলাইন কিয় লৈ যাব লাগে আমি শিকিলো যে আপুনি সোশ্যাল মিডিয়াত আপোনাৰ প্ৰফাইল কেনেকৈ ডিজাইন কৰিব আৰু সোশ্যাল মিডিয়াত আপোনাৰ এটা ব্ৰ্যান্ডিং কেনেকৈ কৰিব আমি শিকিলো যে আপুনি WhatsApp Facebook আৰু Instagram এই তিনটা এপ্লিকেশন ইউজ কৰি আপোনাৰ বিজনেছৰ কাৰণে মানুহ কেনেকৈ আনিব আৰু এটা ম্যাগনেটিক মাৰ্কেটিং ফানেল য'ত আপুনি মানুহৰ ওচৰত যোৱাৰ প্ৰয়োজন নাই মানুহে আহি আপোনাক সুধিব যে বিজনেছটো কি কৰিব কি লাগে তেনেকুৱা ফানেল কেনেকৈ ডিজাইন কৰিব লাগে আমি তাকো শিকিলো ৰাইট সো নাও steps from making a successful sale online যিকোনো এটা বিজনেছ কৰিব হলে সেলস হ'ব লাগিব আৰু অনলাইন যদি বিজনেছ লৈ যাবলৈ হয় তেতিয়া হলে অনলাইন সেল হ'ব লাগিব এটা সেল অনলাইন কৰিবলৈ কি স্টেপস আমি ফলো কৰিব লাগিব কি প্ৰসিডিউৰস আমি ফলো কৰিব লাগিব সো আজি আমি এই ভিডিওটোত হেতুৱে চাম গতিকে চেনেলক সাবস্ক্ৰাইব কৰি দিয়ক আৰু এই ভিডিওটোত যদি ডাইৰেক্ট আহিছে আৰু এই ট্ৰেইনিং সিৰিজটোৰ যদি জেনুইন প্ৰফিট লৈ এটা যদি ডাঙৰ বিজনেছ অনলাইন বিল্ড কৰিব বিচাৰিছে তেতিয়া হলে এই ভিডিওটো ইয়াতে ৰখাই প্ৰথমে ডেসক্ৰিপচন বক্সত দিয়া লিংকটোত গৈ এই সিৰিজটোক এপিসোড 1 2 3 কৈ সিকুৱেন্সিয়ালি চাওক শিকক ইমপ্লিমেন্ট কৰক আৰু আপুনিও ডেফিনেটলি ডাঙৰ বিজনেছ অনলাইন বিল্ড কৰিব পাৰিব সো লেটস ষ্টাৰ্ট টুডে's ভিডিও Alright, so now steps for making a successful sale online. Step by step আমি চাম যে এটা সেল অনলাইন কেনেকৈ ক্লোজ হয় ৰাইট সো ফাৰ্স্ট আপুনি আপোনাৰ ব্ৰ্যান্ড বিল্ড কৰিলে ব্ৰ্যান্ড কেনেকৈ বিল্ড কৰিব লাগে অলৰেডি সিৰিজটোত মই কৈ থৈছো গতিকে আগতে ভিডিওখিনি কমপ্লিট কৰক তেতিয়াহে আপুনি এই ট্ৰেইনিং সিৰিজটো জেনুইন প্ৰফিট ল'ব পাৰিব ৰাইট তাৰ পিছত আপুনি লিড জেনাৰেট কৰিলে মানে আপুনি আপোনাৰ বিজনেছৰ কাৰণে মানুহ আনিলে বিজনেছৰ কাৰণে মানুহ কেনেকৈ আনিব লিড জেনাৰেশ্যনৰ ওপৰত এটা ডেডিকেটেড প্লেলিষ্ট মই অলৰেডি বনাই দিছো সেই প্লেলিষ্টটো চাওক তাৰ পিছত আপুনি কি কৰিলে আপুনি হিপানুজনক সিম্পলি ধৰি লগে কোনোবা এজন মানুহে আপোনাক খুদিলে যে বিজনেছটো কি কৰিব কি লাগে আপুনি সিম্পলি মানুহজনক আপোনাৰ WhatsAppলৈ আনিব লাগে WhatsAppত কেলে আনিব লাগে কাৰণ WhatsApp এটা এপ্লিকেশন যদি আপোনাৰ নম্বৰটো মানুহজনৰ ফোনত যদি সেভ আছে তেতিয়াহলে এটা পাৰ্সোনাল টাচ ফিল হয় মানে এই মানুহজনৰ লগত এটা ৰিলেচন বিল্ড হ'ব আপোনাৰ ওপৰত ট্ৰাষ্ট আহিব আৰু এটা পাৰ্সোনাল টাচ ফিল হ'ব আৰু ইন ফিউচাৰ আপুনি থ্ৰু WhatsApp এই মানুহজনক ফলো আপো কৰিব পাৰিব ইয়েস গতিকে আপুনি সেই আপোনাৰ কাস্টমাৰ বা আপোনাৰ লিডজনক আপুনি WhatsAppত আনাৰ প্ৰয়োজন আছে WhatsAppত আনাৰ পিছত আপুনি সিম্পলি কি কৰিব পাৰে আপুনি এটা ওয়েবিনাৰ যদি আপোনাৰ কোম্পানী তেনেকুৱা যদি সিস্টেম আছে আপুনি ওয়েবিনাৰ কন্ডাক্ট কৰিব পাৰে আৰু মই কি কৰো মই আলটিমেটলি পাৰ্সোনালি মই প্ৰেজেন্টেশন ভিডিও শেয়াৰ কৰো মই তেনেকুৱা এটা প্ৰেজেন্টেশন ভিডিও ডিজাইন কৰি থৈছো সো আপোনাৰ কোম্পানী যদি তেনেকুৱা যদি কিবা সিস্টেম আছে আপুনি হেতু কৰিব পাৰে যদি সিস্টেম নাই তেতিয়াহলে আপুনি নিজে তৈয়াৰী কৰিব লাগিব আলটিমেটলি আপুনি আপোনাৰ প্ৰেজেন্টেশন যেটো অপৰচুনিটি আপুনি এটো শেয়াৰ কৰক শেয়াৰ কৰাৰ পিছত আপুনি কি কৰিব পাৰে এতিয়া তেখেতে দুটা ৰেসপন্ড কৰিব হয়তো তেখেতে ক'ব যে তেখেত ইন্টাৰেষ্টেড হয় যদি ইন্টাৰেষ্টেড হয় একো নাই ৰেজিষ্ট্ৰেচন কৰক সেলস ক্লোজ আৰু যদি ইন্টাৰেষ্টেড নহয় তেতিয়াহলে বেয়া ব্যৱহাৰ নকৰিব লিভ অন এ গুড মেসেজ আপুনি বহুতে কি ভুল কৰে বহুতে যদি কোনোবা ইন্টাৰেষ্টেড নহয় তেতিয়াহলে খং উঠি যায় কিবা কিবি কৈ দিয়ে যে ইমান ভাল অপৰচুনিটি দিছো নাই কৰা এটো হেতু কিবা কিবি নকৰিব আলটিমেটলি ইয়াৰ লস আপোনাৰ আছে ন ইমান কষ্টকে আপুনি মানুহজনক আনিলে আৰু সেই মানুহজন হয়তো আজি আপোনাৰ লগত জয়েন কৰা নাই হয়তো সেই ট্ৰাষ্টটো এতিয়া বিল্ড হোৱা নাই কিন্তু হয়তো ইন ফিউচাৰ কালি ফলো আপ কৰিলে হয়তো তেখেত আপোনাৰ লগত জয়েন কৰিলে হয় আজি হয়তো তেখেতৰ কাৰণে ৰাইট টাইম নহয় গতিকে তেখেতে আপোনাৰ প্ৰপ'জালক এতিয়া ৰিজেক্ট কৰিছে তেখেতে আপোনাকটো ৰিজেক্ট কৰা নাই ৰাইট গতিকে তেনেকুৱা ব্যৱহাৰ নকৰিব কাৰণ ইমান কষ্ট কৰি মানুহ এজনক আনাৰ পিছত গোটেই যেটো মানে কষ্টখিনি আছিলে গোটেই সত্যানাশ হৈ যাব ৰাইট গতিকে তেনেকুৱা নকৰিব মানুহজনে আপোনাক মানা কৰিছে সিম্পল ইটস ওকে আপুনি সিম্পলি তেখেতক কক ইটস ওকে মই আপোনাৰ সমস্যাটো বুজি পাইছো বাট আপুনি যদি কেতিয়াবা ইন ফিউচাৰ মাইন্ড চেঞ্জ কৰে তেতিয়াহলে মোক জনাব আৰু আপুনি সিম্পলি তেখেতক ক'ব পাৰে আৰু বেলেগ যদি কিবা হেল্প লাগে তেতিয়া হলেও আপুনি মোক প্লিজ ডু লেট মি নো এনে ক'ব পাৰে এনেকৈ কৰিলে কি হ'ব আপোনাৰ এটা পজিটিভ সাইড মানুহজনে চাব মানুহজনৰ আপোনাৰ প্ৰতি অলপ এট্ৰাক্টেড হ'ব আপোনাক হয়তো আজি নহয় কালি হয়তো ট্ৰাষ্ট যেটা বিল্ড হ'ব তেখেতে আপুনি ফলো আপ কৰিলে তেখেতে ডেফিনেটলি আপোনাৰ লগত বিজনেছ ষ্টাৰ্ট কৰিব পাৰে ৰাইট গতিকে কাকো তেনেকৈ নকৰিব ইউ হেভ টু ৰেসপেক্ট দ্য পাৰ্সন ইউ হেভ টু ৰেসপেক্ট দ্য ডিসিশন অফ দ্যাট পাৰ্টিকুলাৰ পাৰ্সন ৰাইট সো কাকো কামোৰ নিদিয়াকৈ দ্য নেক্সট ষ্টেপ ইজ কাকো কামোৰ নিদিয়াকৈ আপুনি কেনেকৈ ফলো আপ কৰিব পাৰিব থ্ৰু WhatsAppত ষ্টেটাছ লগাই কেনেকৈ ফলো আপ কৰিব পাৰি ডাইৰেক্টলি ইনডাইৰেক্টলি কেনেকৈ ফলো আপ কৰিব পাৰি সেই বস্তুবোৰ যদি শিকিব বিচাৰে তেতিয়াহলে চেনেলক সাবস্ক্ৰাইব কৰি দিব আৰু তাৰ পিছত অবজেকশন হ্যান্ডেল কেনেকৈ ক্লোজ
কৰিব পাৰি মানে যি অবজেকশ্যনছ থাকে তাক কেনেকৈ হেণ্ডেল কৰিব পাৰি অবজেকশ্যন হেণ্ডেল কৰি চেলছ কেনেকৈ ক্লোজ কৰিব পাৰি গোটেইখিনিৰ ওপৰত ভিডিঅ'টো আনিম গতিকে চেনেলক ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট বক্সত জনাব যে আজিৰ ভিডিঅ'টোৰ পৰা আটাইতকৈ ভাল কি লাগিল আৰু এই চিৰিজটোক মাষ্ট আপোনাৰ টিমতো শ্বেয়াৰ কৰি দিয়ক কাৰণ 2020ৰ পিছত নেটৱৰ্ক মাৰ্কেটিং অকল অফলাইন নহয় অনলাইনো বিল্ড কৰাৰ প্ৰয়োজন হৈ গৈছে ৰাইট গতিকে আপোনাৰ টিমো যাতে ভালকৈ যাতে এটা বিজনেছ অনলাইন বিল্ড কৰিব পাৰে তাৰ কাৰণে এই চিৰিজটোক ডেফিনেটলি আপোনাৰ টিমৰ লগত শ্বেয়াৰ কৰক টিল দ্যাট টাইম কিপ শ্বাইনিং কিপ গ্ৰ'য়িং বি আনষ্টপেবল